গোলাঘাট জিলার বৰপথৰ তথা ধনশিৰিবাসী ৰাইজৰ অপৰিসীম ত্যাগ আৰু নিৰলগ প্ৰচেষ্টাত 1987 চনৰ 23 ডিচেম্বৰৰ দিনটোতেই বৰপথাৰ মাজমজিয়াত গঢ় লৈ উঠা এই অঞ্চলৰ একমাত্ৰ উচ্চ শিক্ষাৰ অগ্ৰণী শিক্ষানুষ্ঠান বৰপথাৰ মহাবিদ্যালয়খনিয়ে 37 বছৰ সম্পূৰ্ণ কৰিলে। মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি 24-25 ডিচেম্বৰত দুদিনীয়াকৈ অনুষ্ঠিত হৈ যায় ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত থকা আন্তঃমহাবিদ্যালয়সমূহৰ মাজত ভাৰোত্তোলন, শক্তি উত্তোলন আৰু শৰীৰ চৰ্চাৰ প্ৰতিযোগিতা। বৰপথাৰ মহাবিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি 23 ডিচেম্বৰৰ দিনা জিলাভিত্তিত চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হৈ যায়। মুকলি সভাৰ উপস্থিত থাকে প্ৰতিষ্ঠাপক অধ্যক্ষ প্ৰেমকান্ত বৰা, প্ৰতিষ্ঠাপক সভাপতি অমিয় কুমাৰ বৰা, লগতে উপস্থিত থাকে মহেশ দেৱ, সোণাৰাম ভৰালীকে প্ৰমুখ্য কৰি বহুকেইজন গণ্যমান্য ব্যক্তি তথা বৰপথাৰ মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকল। সন্ধিয়ালৈ প্ৰায় 150ৰো অধিক প্ৰতিযোগীয়ে ভাৰোত্তোলন, শক্তি উত্তোলন আৰু শৰীৰ চৰ্চা প্ৰতিযোগিতাত নাম পঞ্জীয়ন কৰে। 24 ডিচেম্বৰৰ দিনা প্ৰতিযোগিতাখনিৰ উদ্বোধন কৰে সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনে। উক্ত দুয়ো দিন ভাৰোত্তোলন, শক্তি উত্তোলন আৰু শৰীৰ চৰ্চা প্ৰতিযোগিতা অনুষ্ঠিত হৈ যায়। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আন্তঃমহাবিদ্যালয়ৰ যি তিনিদিনীয়া কাৰ্যসূচীৰে আমি খেল পাতিছোঁ, আজি সেই খেলৰ অন্তিম দিন। যোৱা দিনটোত শক্তি উত্তোলন আৰু শৰীৰ চৰ্চা বিভাগত যিখিনি খেল সেইখিনি হৈ গৈছে। 35খন কলেজে এই খেলখনত 150জন ছাত্ৰ ছাত্ৰীয়ে খেলে। প্ৰত্যেকজন খেলুৱৈয়ে সুন্দৰ খেলুৱৈসুলভ মনৰ ইয়াত পৰিচয় দিছে। 150 প্ৰতিযোগীয়ে ইয়াত অংশগ্ৰহণ কৰিছে বিভিন্ন প্ৰতিযোগিতাত, ৱেইট লিফটিং, পাৱাৰ লিফটিং আৰু বডি বিল্ডিং প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে। আমি তেওঁলোকক যৎপৰো নাস্তি সকলো ফালৰ পৰা সহায় কৰিছোঁ। বিভিন্ন ক্ষেত্ৰত আমি টেকনিকেল প্ৰব্লেম আছে সেইবিলাক চলভ কৰাৰ কাৰণে তৎপৰ হৈছোঁ। আৰু সম্প্ৰাণ চেষ্টা কৰিছোঁ যাতে মহাবিদ্যালয় এখন সৰুপথাৰৰ পৰা পৰাণ গোস্বামীৰ ৰিপৰ্ট, অসম আদিত্য।